অসমৰ মাধ্যমিক শিক্ষাখণ্ড বা ছেকেণ্ডেৰী শিক্ষাখণ্ডৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে এক বৃহৎ অভিযান আৰম্ভ কৰিছে আৰু এই অভিযানৰ কথা মাননীয় মুখ্যমন্ত্ৰীয়ে যোৱা 15 আগষ্টৰ দিনাই ঘোষণা কৰিছিল আৰু ইয়াৰ অধীনত প্ৰথম পৰ্যায়ত 315খন নিৰ্বাচিত হৈছিল 452 কিছু টেণ্ডাৰ হোৱা নাই 315খনৰ টেণ্ডাৰ হৈ আবণ্টিত হোৱা বিদ্যালয়ৰ আন্তঃগাঁথনি স্থাপন অসমৰ চৌদিশে আমাৰ মূৰ সতীৰ্থ মন্ত্ৰী বিধায়কসকলে কৰিছে আজি মই শিৱসাগৰত আহি শিৱসাগৰৰ এখন ঐতিহ্যমণ্ডিত ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় শিৱসাগৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু হলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় এই 3খন বিদ্যালয়ৰ নতুন ভৱন নিৰ্মাণৰ যি আঁচনি প্ৰায় 8 কোটি আৰু 7 কোটি টকাকৈ ইয়াৰ আধাৰশিলা আজি স্থাপন কৰোঁ ইয়াৰ দ্বাৰা আমাৰ ছেকেণ্ডেৰী শিক্ষাখণ্ডৰ এক ব্যাপক পৰিৱৰ্তন আহিব ৰাষ্ট্ৰীয় শিক্ষানীতিৰ কাৰণে ছেকেণ্ডেৰী মানে 9, 10, 11, 12 এই 4টা শ্ৰেণী অতি গুৰুত্বপূৰ্ণ আৰু ইয়াত যাতে এক বহুমুখী শিক্ষা প্ৰদান কৰিব পৰা যায় প্ৰত্যেকখন বিদ্যালয়ত যাতে আৰ্টছ ছায়েন্স কমাৰ্চ ভকেচনেল আটাইকেইটা ষ্ট্ৰীম উপলব্ধ হয় তাৰ ব্যৱস্থা ইয়াত সন্নিৱিষ্ট হৈ আছে সকলোকে হাত চাপৰি অভিবাদন জনাবৰ কাৰণে আহ্বান জনাইছোঁ পুনৰবাৰ ইয়াৰ পিছতেই ফুলেশ্বৰী ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 8 কোটি টকীয়া ৰূপান্তৰৰ আঁচনি শিলান্যাস কৰিছে মন্ত্ৰী মহোদয়ে আৰু ইয়াৰ পিছত নিডাৰ অধীনত হলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ 7 কোটি টকীয়া প্ৰকল্পৰ শুভ উন্মোচন কৰিছে শিক্ষামন্ত্ৰী মহোদয়ে সেইখিনি সুবিধা নাছিল আমিতো ইমান কষ্ট কৰি পঢ়িলো আৰু তোমালোকে ইমান কষ্ট পোৱা নাই আজি অসম চৰকাৰৰ সেইটোৱে উদ্দেশ্য আছে যে কেতিয়াও আমাৰ ল'ৰা ছোৱালী এনেকুৱা কথাটো যাতে ভৱিষ্যতে নকয় ইমান সুবিধা দিয়াৰ কাৰণে ক্লাছ 8লৈকে ছাত্ৰ ছাত্ৰীক শিক্ষা দিয়াৰ দায়িত্ব ৰাষ্ট্ৰ চৰকাৰৰ যিসকলে প্ৰাইভেট স্কুলত স্বইচ্ছাই নিজৰ পইচা খৰচ কৰি পঢ়ে তেওঁলোকৰ কথা সুকীয়া কিন্তু বাকী ছাত্ৰ ছাত্ৰীসকলৰ দায়িত্ব চৰকাৰে গ্ৰহণ কৰিছিল আৰু তেতিয়াৰে পৰা আমি ধাপে ধাপে আমি প্ৰাথমিক শিক্ষাৰ যি বুনিয়াদ তাক আমি গঢ়ি তুলিছো আৰু প্ৰাথমিক শিক্ষা সাৰ্বজনীন কৰাৰ কাৰণে বিদ্যালয়সমূহৰ প্ৰাথমিক বিদ্যালয়ত মিড ডে মিল বিনামূলীয়া পাঠ্যপুথি বিনামূলীয়া ইউনিফৰ্ম আৰু খেলাৰ সামগ্ৰী ইত্যাদি দিয়াৰ ব্যৱস্থা কৰি আহিছে কিন্তু মাধ্যমিক শিক্ষাত এই ব্যৱস্থা মাধ্যমিক শিক্ষাৰ কাৰণে নাছিল নিউজ 12 অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য